গৰিমা শইকীয়া গাৰ্গৰ এটি ফেচবুক পোষ্ট এছ আই জোনমণি ৰাভালৈ। একেবাৰে অবিশ্বাস্য, সুসেইদিনা 13 মে তাৰিখে নগাঁৱৰ নেহেৰুবালিত গোটেই নিশাটো তেওঁ আমাৰ লগতে আছিল, আৰু আজি হঠাৎ শুনিবলৈ পালোঁ তেওঁ এই পৃথিৱীৰ পৰা চিৰদিনলৈ আঁতৰি গুচি গ'ল। মাত্ৰ 2টা দিন আগতে এই মৰম লগা ছোৱালীজনীক, ইমান সাহসী আৰক্ষী বিষয়াগৰাকীক তেওঁৰ ডিউটিৰ মাজতে বৰ ওচৰৰ পৰা লগ পাইছিলোঁ। জুবিনৰ অনুষ্ঠানত গৈ নগাঁৱত উপস্থিত হোৱাৰ পৰা প্ৰায় পুৱতি নিশা ভাত খাই উভতি অহাৰ সময়লৈকে তেওঁক অতি নিষ্ঠাৰে কৰ্তব্যৰত হৈ থকা দেখিলোঁ। মৰম লগা সৰু ছোৱালীজনীক কিন্তু সকলোৱে লেডি সিংহম বুলিয়ে জানিছিল আৰু কৈছিল। এই সুদক্ষ আৰক্ষী বিষয়াগৰাকীৰ সৈতে 4-5 ঘণ্টা সময়ত সেইদিনা বহু কথাই পাতিছিলোঁ। তেওঁ গান গাই নাচি ভাল পায় বুলি জনাইছিল। কথা প্ৰসংগত তেওঁ সন্দিকৈ কলেজত পঢ়ি থকা সময়ত নিয়মীয়াকৈ নাচ আৰু গানৰ অনুষ্ঠানো কৰিছিল বুলি জনাইছিল। ধেমালি কৰি জুবিনৰ লগত কোনোবা এদিন মঞ্চত গান এটা গাব বুলিও কৈছিল, কিন্তু সেই গীতটো আৰু কেতিয়াও গোৱা নহ'ব। জোনমণি ৰাভা আৰু নাই। ৰাতিপুৱাৰ এই খবৰটোৱে আমাক সকলোকে জোকাৰি গ'ল। মৃত্যু কেনেকৈ ইমান আকস্মিক আৰু অবিশ্বাস্য হৈ আহে। তোমাৰ আত্মাৰ চিৰশান্তিৰ বাবে প্ৰাৰ্থনা জনাইছোঁ জোনমণি, নেদেখা সেই অজান পৃথিৱীখনো পোহৰাই ৰাখাগৈ।